হ্যালো এভরিওয়ান, আজি দুপৰীয়া ৰেচিপিৰ সৈতে আপোনালোকৰ ভিডিঅ'টোলৈ স্বাগতম জনালোঁ। আৰু আজি দুপৰীয়া কি কি বনাওঁ তাৰে অকণমান ৰেচিপিটো অলপ দেখাওঁ বুলি ভাবিলোঁ। আৰু এইফালে গোটেইবোৰ যোগাৰ কৰি ৰাখিছোঁ, আৰু আহিব আছে ঘৰত আলহী, আৰু দুপৰীয়া ভাত খোৱাকৈ আলহী আহিব, আৰু তাৰ কাৰণে এনেকৈ একদম মানে নিৰামিষ নিচিনাকৈ থালি এখন ৰেডি কৰিছোঁ। তেওঁলোকে মাছ মাংস নাখাওঁ বুলি কৈছে, সেইকাৰণে মই এনেকৈ ৰেডি কৰিছোঁ। আৰু এয়া দেখিছেনে, সেইফালে একদম পূৰা বনাই আছে পটল ফ্ৰাই, আৰু এইফালে ভাতকেৰেলা, আৰু এইফালে মই কুকাৰ মানে দালি একদম পূৰা উতলাই আছোঁ। আৰু দুপৰীয়া ভাত খোৱাকৈ আহিব যিহেতুকে এতিয়া 11:30 বাজিলে, ধুমধাম মানে দুয়োজনে সমানে লাগি গৈছোঁ। আৰু এইফালে তেওঁ মানে কাটি কুটি চব যোগাৰ কৰি দিছোঁ, তেওঁ এইফালে মানে ফ্ৰাই কৰি আছে, আৰু মই এয়া দালি তেল মাৰি আছোঁ। আৰু দালিখিনি উতলাৰ লগতে বাকীবোৰ ধুনীয়াকৈ মানে বনাই যাওঁ, আপোনালোকক ৰেচিপিবোৰ অকণ অকণ দেখাব চেষ্টা কৰিম। আজি দুপৰীয়া থালিখন আলহীয়েও খাব, আৰু আপোনালোককো দেখাই দিম কেনেকৈ বনাওঁ। আৰু ব'লক তেনেহ'লে ভিডিঅ'টোৰ মাজতে আগবাঢ়ো, কি কি বনাই আছোঁ গোটেইবোৰ দেখাই আছোঁ দেই, চাই থাকিব। আৰু ইফালে এইখিনি বেঙেনা মানে বেচন দি ফ্ৰাই কৰি থকা হৈছে, আৰু লগতে কণী মই 3টামানো বইল কৰিছোঁ। আৰু এয়া আছিলে ঢেকীয়া শাক, মই 10 টকাত 3-5 মুঠা কিনি আনিছিলোঁ, আৰু সেয়াও ধুনীয়াকৈ বাছি ল'লোঁ। আৰু লগতে এতিয়া এইখিনি ধুনীয়াকৈ ধুই পখালি একদম পানীটো টুকিবলৈ ৰাখি দিছোঁ। আৰু এইফালে এয়া বেচনৰ লগত একদম বেঙেনা ফ্ৰাই হৈ আছে। এনেকৈ কি কি পাৰোঁ গোটেইখিনি বনাব চেষ্টা কৰিছোঁ, আপোনালোকক দেখাবলৈও অকণমান চেষ্টা কৰিছোঁ, চাই থাকিব। আৰু লগতে আছিলে প্ৰসাদ ভাবিছোঁ অলপ বৰা বনাওঁ। আৰু প্ৰসাদ যে ভাদ মাহত যে প্ৰসাদ একদম পূৰা ফ্ৰিজত ভৰ্তি হৈ থকা মানে হৈছে, আৰু ইমান সদায় প্ৰসাদ খায়ো মানে আমুৱাই যায়, সেইকাৰণে ভাবিলোঁ আজি প্ৰসাদৰ বৰা বনাওঁ। আৰু তাৰ কাৰণে এয়া একদম ধুনীয়াকৈ প্ৰসাদত পিঁয়াজ চিয়াজ কাটি ৰেডি কৰি ৰাখিছোঁ, আৰু অকণমান দিছোঁ তাতে নৰসিংহ পাত কেইটামান, আৰু দি ধুনীয়াকৈ বৰা কেইটামানো বনাই ল'লোঁ। আৰু লগতে মিক্স ভাজি বটা বনাওঁ বুলি কৈছিলোঁ যে কবি, বাঁধাকবি, আলু এনেকৈ দি পেলাই ৰঙালাও সৈতে, আৰু এয়া এইখিনি ভাজি ল'লোঁ। আৰু লগতে আমাৰ এইখিনি ভাজিখিনিও নমাই লৈ ল'লোঁ, আৰু মানে হৈ গ'ল। অকণমান অকণমান দেখাব চেষ্টা কৰিছোঁ, গোটেই ৰেচিপিবোৰ দেখাই থাকিলে বহুত দীঘলীয়া ভিডিঅ' হৈ যাবগৈ। ভাজিখিনি নমাই হোৱাৰ পিছতে এতিয়া নহৰু কেইফুটামান দি মই ধুনীয়াকৈ ঢেকীয়াখিনিও ভাজি ল'লোঁ, আৰু ঢেকীয়াখিনি ভাজি কৰি লৈ ধুনীয়াকৈ দুপৰীয়া ভাতৰ থালিখন খাবলৈ মানে সময় হৈছেহি। আৰু এতিয়া গোটেইখিনি যোগাৰ পাতি কৰি বনাই থাকোঁতে মেলোঁতে 2টামানেই বাজিব হ'ল, আৰু ল'ৰাও স্কুলৰ পৰা আহি পালেহি, আৰু তাকো ভাত খুৱাব লাগিব, আলহীও আহি পালেহি। ব'লক থালিখন ধুনীয়াকৈ ৰেডি কৰি লওঁ, আৰু এইফালে কি কি বনালোঁ একদম ধুনীয়াকৈ অলপ অলপকৈ দেখাই দিছোঁ, দেখিছেনে? আৰু এয়া দেখি কি কি বনাইছোঁ আপোনালোকে দেখিছিলেই, আৰু মই কৈ নাথাকোঁ। এতিয়া থালিখন সজাই লওঁ ব'লক। আৰু এয়া দেখিছেনে, দুপৰীয়া একদম আমাৰ ভাতৰ থালিখন ৰেডি হৈ গ'ল, ধুনীয়াকৈ সজাই ল'লোঁ। আৰু ইয়াতে নেমু আৰু আচাৰ দিবলৈ আছে, সেইখিনি পিছত দি থাকিম বাৰু। আপোনালোকক ভিডিঅ'টো কৰি দেখাই দিলোঁ থালিখন, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম, আজিলৈ বাই বাই।